9টা 10টাতে ওলাই গৈছে আৰু, ভাত পানী খাই যেনেকৈ সদায় যায় তেনেকৈ ওলাই গ'ল। মোক ফোন এটা আহিল, ফোন আহিল যে দাদাৰ এক্সিডেণ্ট হৈছে, আপুনি সোনকালে আহক এনেকৈ। সেইটো কওঁতে ক'ল কি, হস্পিটেল নালাগে, আপোনালোকে ইয়াতে আহক। এনেকৈ সুধি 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 যাই দেখোঁ যে মানুহটোৰ এই অৱস্থা, ফোন কয় যে মানুহটোৱে গলিয়া ধৰিছে, গতিকে মোৰ নিয়াই লাগে। মানুহজনে নিজে নকয়, তেওঁ খালি অলপ মানে দৰজা চৰজা বন্ধ কৰি সকলো কেইদিন টেনচনত কাম কৰি থাকে। মই ভাবিছো মোৰ জাতিৰ কাম সদায় টেনচনত থাকে, তেওঁ খুলিও নকয়। শান্তি পাওঁ, মোৰ আত্মাটোৱে শান্তি পাব।